বানপানীৰ মোকাবিলা কৰিবলৈ ভাৰতীয় সেনাৰ অভিযান। পানী যাব নোৱাৰি বন্ধ হৈ থকা দলং মুকলি কৰি কেইবাখনো গাঁৱৰ ৰাইজলৈ সকাহ। বানত অসমৰ প্ৰায় 25খনকৈ জিলা ডুবি থকাৰ সময়তে ভাৰতীয় সেনাবাহিনীৰ বান পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ অভিযান। আজি ভাৰতীয় সেনাৰ ৰঙিয়াত থকা মুখ্য কাৰ্যালয়ৰ অধীনৰ 7 ইঞ্জিনিয়াৰ ৰেজিমেণ্টৰ অধীনত এটা দলে বাইহাটা চিৰালি সমীপৰ পাইকানাৰ এখন দলঙত জাবৰৰ ফলত পানী যাব নোৱাৰা হৈ আছিল, যাৰ ফলত ইয়াৰ আশে পাশে থকা কেইবাখনো গাঁৱত পানীৰ প্ৰকোপ বৃদ্ধি হৈ আছিল। আজি সেনাবাহিনীৰ দলটোৱে নাও, জে চি বি আদিৰ সহায়ত সমগ্ৰ দলংখন মুকলি কৰি পানী যোৱাৰ ব্যৱস্থা কৰে। সেনাৰ জোৱানসকলে নাৱৰ সহায়ত জাবৰসমূহ মুকলি কৰে আৰু পানীটো ওলাই যোৱাত সুবিধা কৰি দিয়ে, যাৰ ফলত এতিয়া ওচৰৰ 4-5খন গাঁৱত পানীৰ প্ৰভাৱ কিছু কমিব বুলি আশা কৰিছে ৰাইজে। বিপদৰ সময়ত ৰাইজৰ সৈতে থিয় হোৱাৰ সহায় হাত আগবঢ়োৱাৰ বাবে সেনা জোৱানসকলক ধন্যবাদ জ্ঞাপন কৰিছে ৰাইজে। বিপদৰ সময়ত ৰাইজৰ সৈতে থিয় হৈ সহায়ৰ হাত আগবঢ়োৱা সেনা জোৱানসকলক ধন্যবাদ জ্ঞাপন কৰিছে ৰাইজে। মদন কামদেৱ দেৱালৰ কাষৰ পৰা একেলগে অহা নদী, এইটো নদী আপোনাৰ ইয়াতে যোৱা দুদিনৰ পৰা যিটো ব্লকেজ হৈ গৈছিলে, আপোনাৰ বিভিন্ন বাঁহৰ মানে ডাঙৰ ডাঙৰ মানে মূৰা বুলিয়ে ক'ব পাৰি, বাঁহৰ মূৰাৰ বহুত বাঁহ মানে আহি তলত ফুচি গৈছিলে, যাৰ কাৰণে মানে গোটেই পানীটো ফুলি গৈ গাঁৱৰ ভিতৰে ভিতৰে সোমাইছিল। অকল আমাৰ গাঁওখনেই কেৱল সেই হোৱা নাই, প্ৰব্লেম হোৱা নাই, ইয়াৰ লগতে সংগতি ৰাখি আপোনাৰ মইনা সুন্দৰী, ভিতৰখলা, গোটেই এৰিয়া মদনপুৰ, সেই গোটেই এৰিয়াটো মানে পানীটো মানে স্পীডটো যেতিয়া কমি গৈছে তলেদি যোৱা ওলাই যোৱা, সেইকাৰণে মানে গোটেই গাঁৱৰে মানে প্ৰব্লেম হৈ গৈছিলে। যোৱা দুদিন ধৰি আমাৰ গাঁৱৰ মানুহে বহুত কষ্ট কৰিছে দিন ৰাতি। তাৰপিছত যোৱাকালি ডি চি ছাৰো আহিলে, এ ডি চি ছাৰো খবৰ ল'লে, আৰু আপোনাৰ আমাৰ দিগন্ত কলিতা ছাৰো আহিলে, আৰু আমাৰ আজি আৰ্মি যোৱাকালিয়ে আমাৰ ৰাতি আহি গৈছে তেওঁলোকে আবেলি, আৰ্মিৰ তেওঁলোকে আহি আৰু আমাৰ দাদাজনৰ থৈ দিয়ে আমি আৰু এখন জে চি বি এখন পালোঁ, যাৰ বিনিময়ত মানে আজি 100% নহ'লেও মানে অলমষ্ট আমাৰ 40% মানে আমি পানীটো আমাৰ সেই হোৱা যেন অনুভৱ হৈছে। আৰু এইটোৰ উপৰিও আমাৰ প্ৰব্লেমটো কিমান দূৰলৈকে আৰু যিমান দেখিছোঁ পানী যিমান বাঢ়ি আছে নাজানো কিমান আৰু কেনেকুৱা ভয়াৱহ পৰিস্থিতি হয়, কিন্তু আমাৰ যদি এইটো খোলা যায় কমচে কম এই 4খন গাঁৱৰ মানে প্ৰব্লেমটো মানে এখন এটা ঠাইৰ কাৰণে হোৱাৰ কাৰণে এই 4খন গাঁও মানে বহুত লাভান্বিত হ'ব বুলি মই ভাবোঁ। আৰু ধন্যবাদ আপোনালোকৰ চেনেলটোৰ যোগেদি আপুনি আমি এইখিনি প্ৰচাৰ কৰিব পৰাৰ কাৰণে, আৰু আপোনালোকলৈ ধন্যবাদ যে আপোনালোকে আজি এই সময়টো এনেকুৱা সময়ত আপোনালোকে আপোনালোকৰ ডিউটি কৰিছে, তাৰ কাৰণে আমি আপোনালোকলৈ বহুত লম্বা বিম, বহুত তলকে লৈছে বিমদান।